নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই এটা কচু ভাজিৰ সুন্দৰ ৰেচিপি লৈ আহিছোঁ। তাৰ বাবে এয়া মই পাহাৰীয়া কচু ল'লোঁ। কচুখিনি মই ভালদৰে কাটি ধুই পানীত অলপ সিজাই ল'লোঁ। এইখিনি পাহাৰীয়া কচু আছিল, নখজুৱাই, তথাপিও অলপ পানীত সিজাই ল'লোঁ। এনেদৰে অলপ পানী দি কেৰাহী এখনত মই সিজাই ল'লোঁ। কচু ভাজিটো খাবলৈ বৰ সোৱাদ আৰু স্বাস্থ্যৰ কাৰণেও আমাৰ কচু খোৱাটো ভাল। এয়া মই সিজাই লোৱা কচুখিনি এনেদৰে পানীটো পেলাই ল'লোঁ। কেৰাহীখনত মই পাঁচফোৰণ দিলোঁ, লগতে কেইফুটমান নহৰু দিলোঁ, পিঁয়াজ দিলোঁ, শুকান জলকীয়া দিলোঁ। দি পেলাই এয়া মই পানীৰ পৰা টুকি ৰখা কচুখিনি তেলত দি দিছোঁ। আপোনালোকেনো কচু ভাজিটো কেনেদৰে খায় মোক জনাবচোন কমেণ্ট কৰি। মই কচু ভাজিটো খাই খুবেই ভাল পাওঁ। কচু পিটিকা হওক বা কচুৰ এনেদৰে ভাজি হওক বা কচুৰ তৰকাৰী হওক, খুবেই ভাল লাগে মোৰ খাই কচু। এনেদৰে তেলৰ লগত গোটেইখিনি মই মিক্স কৰি ল'লোঁ ভালদৰে। খাবলৈ খুবেই সোৱাদ হয় কচু ভাজি। এয়া বহুত সময় মই ভাজি থকাৰ পাছত এয়া দেখিছেনে, প্ৰায় হৈ আহিছে মোৰ কচুখিনি। অলপমান মই ইয়াতে নেমু চেপি দিছিলোঁ। কচুখিনি হোৱাৰ পাছত এনেদৰে প্লেট এখনত নমাই ৰাখিলোঁ। মোৰ আজি যদি ৰেচিপিটো ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।